আজিৰ দিনটোৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ কেইটামান আপডেট আৰু এই আপডেট কেইটাৰ ভিতৰত আমি বিজেপি কংগ্ৰেছ বা অসম গণ পৰিষদৰ আজিৰ দিনটো কেইটামান গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক দিবলৈ ওলাইছোঁ আৰু তাৰ ভিতৰত আমি প্ৰথমতে দিবলৈ ওলাইছোঁ বিজেপিৰ খবৰ আৰু বিজেপিৰ খবৰ হৈছে বিজেপিৰ জ্যেষ্ঠ কৰ্মকৰ্তাসকলক লৈ এখন সম্ভাৱ্য প্ৰথমতে সম্ভাৱ্য প্ৰাৰ্থী তালিকা এখন প্ৰস্তুত কৰাৰ দায়িত্ব ইতিমধ্যে দিয়া হৈছে কেইবাগৰাকীও জ্যেষ্ঠ কাৰ্যকৰ্তাক আৰু সেই জ্যেষ্ঠ কাৰ্যকৰ্তাসকল ইতিমধ্যে সমষ্টিসমূহলৈ বুলি ৰাওনা হৈছে আৰু তেওঁলোকে তিনিজনীয়া প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিব আৰু সেই প্ৰাৰ্থীৰ তালিকা লৈ কাইলৈ দিনটোত তেওঁলোকে এখন বৈঠকত মিলিত হ'ব আৰু সেই বৈঠকৰ পিছতে তেওঁলোকে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব। ধুবুৰীলৈ ৰাওনা হৈছে পবিত্ৰ মাৰ্ঘেৰিটা, ঠিক তেনেধৰণে ৰাওনা হৈছে দৰং ওদালগুৰিলৈ চন্দ্ৰমোহন পাটোৱাৰী গৈছে, গুৱাহাটী, ডিফু, কৰিমগঞ্জ, শিলচৰ, নগাঁও, কাজিৰঙা, শোণিতপুৰ, লখিমপুৰ, ডিব্ৰুগড়, যোৰহাট, যোৰহাটত জয়ন্ত মল্লবৰুৱা, ইফালে সঞ্জয় কিষাণ, ৰঞ্জিত কুমাৰ দাস, তেনেধৰণে জ্যেষ্ঠ কাৰ্যকৰ্তাসকলক ইতিমধ্যে সেইসমূহ স্থানলৈ যাবলৈ দিয়া হৈছে আৰু তেওঁলোকে তিনিজনীয়া প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি এই এক চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব। কাইলৈ এখন গুৰুত্বপূৰ্ণ বৈঠক থাকিব আৰু তাৰ পিছতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। এয়া হৈছে এটা পলিটিকেল আপডেট বিজেপিৰ। এতিয়া আহিছোঁ আমি অন্য এটা প্ৰসংগলৈ, সেয়া হৈছে যে আজি মুখ্যমন্ত্ৰীগৰাকী ধেমাজি আৰু মাজুলীত উপস্থিত হৈছে। ইতিমধ্যে আমি কৈছোৱেই যে ধেমাজি বা মাজুলীত উপস্থিত হোৱাৰ পিছতে উষ্ম আদৰণি জনোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীক, বাইক ৰেলী কৰা হৈছে আৰু লগতে ভূমি পট্টা প্ৰদান কৰা হ'ব। মাজুলীত মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছে বা ইফালে আমি ধেমাজিৰ যদি কথা কওঁ, ধেমাজিত মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছে সেয়া আমি আপোনালোকক প্ৰথমতে শুনাই ল'ব বিচাৰিছোঁ। কংগ্ৰেছে ধুমুহা বিচাৰে, জুই বিচাৰে আৰু আমি মানুহৰ মনবিলাক ভাল থকা সৰু সৰু মৃদু ধুনীয়া বতাহ য'ত বহি ভাল লাগে। এতিয়া কাৰেঙত কিমান ধুনীয়া মৃদু বতাহ আহি আছে, আমাক তেনেকুৱা বতাহে লাগে। আপুনি 11:30 কৈছে লোকসভাত, এবাৰ 12 মানে 12 হোৱাগৈ নাই, এইটো কেণ্ডিডেট দিয়াৰ পিছত দেখা যাব। মই অতিৰঞ্জিত দাবী নকৰোঁ, 11খন আমি নিৰ্দিষ্টভাৱে জিকিম। এবাৰ আমি আহিছোঁ আন এটা পলিটিকেল আপডেট আৰু সেয়া হৈছে আজিৰ দিনটোৰ আন এটা ব্ৰেকিং নিউজ যে ধুবুৰী প্ৰাৰ্থী হ'ব নিবিচাৰে ৰকিবুল হুছেইন। যিহেতু দেখিবলৈ পোৱা গৈছিলে বিগত সময়ছোৱাত যেতিয়া ধুবুৰীত ৰকিবুল হুছেইনৰ নাম সম্ভাৱ্য প্ৰাৰ্থী হিচাপে ওলাইছিল, চৰ্চাত আছিল আৰু তেতিয়াৰ পৰা ক্ষুণ্ণ হৈ পৰিছিল ধুবুৰীৰ যিসকল কৰ্মকৰ্তা আছিলে তেওঁলোকে যথেষ্ট ক্ষুণ্ণ হৈ পৰিছিলে, ক্ষোভ প্ৰকাশ কৰিছিলে, তেওঁলোকে কোনোপধ্যে ৰকিবুল হুছেইনক বিচৰা নাছিলে। গতিকে দলৰ মাজত যি ধৰণৰ এটা অসন্তুষ্টিৰ ভাৱ আহি পৰিছিলে, যিসকল তৃণমূল পৰ্যায়ৰ কৰ্মকৰ্তা বা যিসকল জ্যেষ্ঠ কাৰ্যকৰ্তা তেওঁলোকৰ মাজতে এটা অসন্তুষ্টি আহিছিল, ক্ষোভ আহিছিল আৰু আজিৰ দিনটোৰ যিটো খবৰ আমি আপোনালোকক জনাবলৈ ওলাইছোঁ যে ৰকিবুল হুছেইনে ইতিমধ্যে জনাইছে যে তেওঁ ধুবুৰী প্ৰাৰ্থী হ'ব নোখোজে। গতিকে এতিয়া APCC অন্য প্ৰাৰ্থীৰ সন্ধানত আছে, তাৰ উপৰিও প্ৰাৰ্থিত্ব প্ৰত্যাশী মতিউৰ ৰহমানৰ সৈতে এক বৈঠক অনুষ্ঠিত হৈছে এখন বিলাসী ৰিজৰ্টত। সকলোৱে আহিব পাৰে, মতিউৰ ৰহমান মণ্ডল 13জনৰ এজন অন্যতম প্ৰাৰ্থিত্ব প্ৰাৰ্থী ধুবুৰীৰ পৰা, তেখেত আহিছিলে, তাৰ আগত আৰু দুজনমান আহিলে, মোৰ ইমান নামো মনত নাই। যেতিয়া এই খবৰটো চৰ্চালৈ আহিছিল যে তেওঁলোকে এখন বিলাসী ৰিজৰ্টত তেওঁলোকে বৈঠক অনুষ্ঠিত কৰিছিল, তাৰপিছতে দেৱব্ৰত শইকীয়াৰ মন্তব্য যে তেওঁলোকে প্ৰকৃততে ৰাজনৈতিক ইচ্ছা অনুযায়ী বা ৰাজনৈতিক কোনো আলোচনা কৰিবৰ বাবে সেই বিলাসী ৰিজৰ্টত উপস্থিত হোৱা নাছিল, তেওঁলোকে মাথো আহাৰ গ্ৰহণ কৰিবৰ বাবেহে তেওঁলোকে ৰিজৰ্টত উপস্থিত হৈছিল। আমাৰতো সকলোৱে আহিব পাৰে, মতিউৰ ৰহমান মণ্ডল 13জনৰ এজন অন্যতম প্ৰাৰ্থিত্ব প্ৰাৰ্থী। দেৱব্ৰত শইকীয়াই মন্তব্যৰ সমান্তৰালভাৱে কিন্তু যিহেতু এটা কথা কৈছিলে যে আব্দুল খালেকে যিখিনি প্ৰাপ্য সন্মান তেওঁ দলত পাই আছে আৰু আজি আব্দুল খালেক পোৱাৰ ভাগতে দেৱব্ৰত শইকীয়াৰ বাসগৃহত উপস্থিত হৈছিল। আৰু আহিলোঁ এবাৰ অসম গণ পৰিষদৰ কিছু আপডেট লৈ। অসম গণ পৰিষদ আজি যিহেতু তেওঁলোকে আম্বাৰীস্থিত তেওঁলোকৰ যিটো কাৰ্যালয় সেই কাৰ্যালয়ত এক বিশেষ সভা অনুষ্ঠিত হৈছে আৰু সেই সভাত মন্তব্য কৰিছে। প্ৰথম যদি আমি আহোঁ, বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই কৈছে যে লোকসভা নিৰ্বাচনৰ বাবে আমি সাজু, সম্পূৰ্ণৰূপে সাজু আৰু আসন সম্পৰ্কত এতিয়ালৈকে আমি কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই। ইফালে অতুল বৰাই এটা কথা কৈছে যে 2 এদিনতে চূড়ান্ত হ'ব আৰু আমি এবাৰ লোকসভাত অসম গণ পৰিষদৰ সাংসদ পাম। গতিকে এয়া আছিল অসম গণ পৰিষদৰ কিছু আপডেট যে তেওঁলোকে আজি যি অনুষ্ঠান তেওঁলোকৰ আছে আৰু সেই অনুষ্ঠানৰ অন্তত তেওঁলোকে এই মন্তব্য কৰিছে। অৰ্থাৎ আজিৰ দিনটোৰ যিখিনি এই মুহূৰ্তলৈকে যিখিনি আপডেট আমাৰ হাতত আছে, ইয়াত এটা কথা বুজিব পাৰি যে লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে সম্পূৰ্ণৰূপে সাজু হৈছে। ইয়াক কংগ্ৰেছেই হওক, কংগ্ৰেছক লাগিলে খহনীয়া সৃষ্টিয়ে নহওক কিয়, অসন্তুষ্টিয়ে নহওক কিয়, ক্ষোভ নহওক কিয়, তেওঁলোকৰ মাজত লাহে লাহে যেন সেই কথাবোৰ বুজা পৰাৰ মাজলৈ আহিবলৈ চেষ্টা কৰিছে, যিটো প্ৰতিফলিত হৈছে ৰকিবুল হুছেইনে ইতিমধ্যে কৈছে যে তেওঁ বিচৰা নাই ধুবুৰীৰ প্ৰাৰ্থী হ'বৰ বাবে। গতিকে
করবাত নহয় করবাত যেন এটা বুঝাবুঝির মাজলে আহিবলে চেষ্টা করেছে কারণ যি ধরনে অসন্তুষ্টি কংগ্রেসত দেখিবলে পোৱা গৈছে তার পিছত এটা করবাত এজাক ধুমুহা যেন শান্ত হৈছে আর ইফালে দেখিবলে পোৱা গৈছে যে মুখ্যমন্ত্রী গৰাকীয়ে কিন্তু আজি কেবাটা অব্যস্তপূর্ণ কার্যসূচী তেওঁ অংশগ্রহণ করেছে লগতে তেওঁ কিন্তু ভূপেন বৰাকো কটাক্ষ করবলে এরা নাই আর এয়া আছিল আজির দিনটোৰ কেইটামান পলিটিক্যাল আপডেট।